ভিডিওটো চালে আপোনালোকে আৰু ভিডিওটো চাই আপোনালোকে কি দেখিলে বাৰু আপোনালোকে এটো ভিডিওটোত কিবা এটা নিশ্চয় দেখা পাইছে কি কাৰণে এই ভিডিওটো বনোৱা হৈছে গতিকে মই এইখিনি কথা ক'ব কাৰণে মই ভিডিওটো বনালোঁ আৰু এই ভিডিওটো ক'ৰ হয় মই তাকো নাজানো কিন্তু মই ভিডিওটো পাইছিলোঁ পোৱাৰ বাবে ভাবিলোঁ নহয় ভিডিঅ' এটা বনোৱা যাওক কাৰণ অসভ্যালিও এটা সীমা থাকে নহয় জানো সেই সীমাৰ বাহিৰত যদি কিবা এটা কৰা হয় ইমান এটা ধৰ্মীয় এটা অনুষ্ঠান এখন ৰাস বহুত কষ্ট কৰি এখন কমিটিয়ে ৰাস কমিটিয়ে ৰাস ভাগ পতা হয় য'ত যাতে ৰাইজে কিবা এটা মনোৰঞ্জন লাভ কৰিব পাৰে বা পাৰে বা কিবা এটা শিকিব পাৰে আৰু সেইবাবেই ৰাসখন ৰাস ভাগি আমাৰ সমাজত বছৰে বছৰে পাতি অহা হৈছে এটা পবিত্ৰ অনুষ্ঠান আৰু তেনে এভাগী অনুষ্ঠানত যদি এনেকুৱা ধৰণৰ যদি বিকৃত ধৰণে যদি আচৰণ কৰি যদি নৃত্য ভংগীমা কৰি দেখুৱায় তেতিয়াহ'লে তাৰ পৰা আমাৰ উঠি অহা ল'ৰা ছোৱালীখিনিয়ে কি শিকিব যে ৰাসত এনেকুৱাই হয় নেকি এতিয়া বহুতে প্ৰশ্ন কৰিব যে ল'ৰা ৰাসত এনেকুৱাই হয় আচলতে আপোনালোকে ক'ত দেখিছে যে এনেকুৱা ধৰণৰ আচলতে দুই এজন মানুহ থাকেই দুই এজন মানুহেই গোটেই ভাওনাখনৰ যিটো মৰ্যাদা যিটো মান মৰ্যাদা সেই বস্তুটো নষ্ট কৰি পেলায় গতিকে আমি বহুত ল'ৰা ৰাস দেখিছোঁ বহুত ল'ৰা ৰাস কৰা আমি দেখিছোঁ গতিকে এনেকুৱা ধৰণৰ আমি নাই দেখা আৰু যি ধৰণে এওঁলোকে নৃত্য ভংগীমা কৰিছে এইটো সঁচাকৈ বহুত এটা লাজ লগাৰ এটা বিষয় বা লাজ লগা এটা ঘটনা বুলি ক'লেও বেয়া নহয় তেওঁলোকে আচলতে এইটো কওঁ বুলিয়ে কৰি দেখুৱাইছে কিন্তু তেওঁলোকে এইটো ভাবি চাব লাগে যে এইটো তেওঁলোকৰ যিটো নৃত্য ভংগীমা বা যিধৰণে তেওঁলোকে এক্টিং কৰিছে এইবিলাক নৃত্যৰ ভংগী বা এক্টিঙে কিন্তু আমাৰ উঠি অহা ল'ৰা ছোৱালী বা নৱপ্ৰজন্মক কি শিকাব গতিকে এনেকুৱা এটা অনুষ্ঠানত এনেকুৱাবিলাক কৰিলে ভাল নেদেখি গতিকে ভিডিঅ'টোনো কোৱা আছিলে কি কথা মই নাজানো মই পাইছিলোঁ ভিডিঅ'টো গতিকে ভিডিঅ'টো ভাবিলোঁ আপোনালোকৰ আগত দেখুৱাওঁ আচলতে কি হৈছে আমাৰ যি ৰাসেই হওক ভাওনাই হওক কিন্তু বৰ্তমান সময়ত কিছুমান আমি এনেকুৱা ধৰণৰ ঘটনা বা এনেকুৱা ধৰণৰ দৃশ্য আমি দেখিবলৈ পাই আহিছোঁ কিছুমানে মদৰ বটলকে উলিয়াই দিয়া আমি দেখিছোঁ ভাওনা ভাওনাত গতিকে এনেকৈ হ'লে কিন্তু নহ'ব এইবিলাক বাধা দিয়াটো উচিত বুলি আমি ভাবোঁ মই যদি কিবা ভুলকৈ কৈছোঁ আপোনালোকে কমেণ্টত জনাব যদি কথাখিনি যদি ভুল হৈছে যদি এইবিলাক যদি নৃত্য ভংগীমা এইবিলাক যি ধৰণৰ তেওঁলোকে মানে এক্টিং কৰিছে সেইবিলাক যদি কোৱাৰ কাৰণে যদি আপোনালোকে বেয়া পাইছে মোক কমেণ্টত জনাব কাৰণ সঁচা মিছা আপোনালোকেও জনাব কমেণ্টত কাৰণ কিমান মানে যুক্তিসংগত এনেকৈ ধৰণে মানে এনেকুৱা ধৰণে আচলতে তেওঁলোকে অংগীমা ভংগীমা দেখুৱাইছে গতিকে এইবিলাক দেখুৱাটো একচুৱেলি বহুত এটা লাজৰ কথা মানে চাওক আপোনালোকে যদি ঘৰৰ যদি পৰিয়ালৰ লগত যদি ৰাস ভাগি চাবলৈ যায় যদি এনেকুৱা ধৰণৰ যদি দেখিবলৈ পায় তেতিয়াহ'লে আপোনালোকৰ নিজৰ মা দেউতাৰ ওচৰত বহি যদি ৰাস ভাগ চায় বা ভাওনা ভাগ চায় কিন্তু আপোনালোকৰ লাজ লাগিব তেতিয়া মা দেউতাৰ আগত গতিকে বহুত এইবিলাক মানে কি ক'ম আৰু নাপায় এনেকুৱা কৰিব নিজৰ যিটো মানে পৰম্পৰা আগৰ পৰা যিধৰণে ভাল ধৰণে যিধৰণে যিটো পৰম্পৰাগতভাৱে চলি আহিছে ৰাসেই হওক ভাওনাই হওক গতিকে সেই পৰম্পৰাবিলাক ৰক্ষা কৰি চলিব লাগে বুলি মই ভাবোঁ এনেকুৱা ধৰণৰ বিকৃত কৰি পেলাব লাগে বুলি মই নাভাবোঁ এনেকৈ ধৰণে বিকৃত কৰিব নালাগে গতিকে ভাল ভাল এতিয়াও আমি দেখি আছোঁ বহুত ধুনীয়াকৈ পুৰুষসকলে ইমান ধুনীয়াকৈ অভিনয় কৰে পুৰুষে মহিলা ভাও কৰে বা মহিলা এক্টিং কৰে সেইবিলাক আমি দেখি আহিছোঁ জন্মৰ পৰা সৰুৰ পৰা যেতিয়াৰ পৰা আমি চাবলৈ শিকিছোঁ ভাওনা হওক ৰাস হওক কিন্তু এনেকুৱা ধৰণৰ এইবিলাক মাজে সময়ে দেখা পাওঁ কিন্তু এনেকুৱাবিলাক একচুৱেলি হৈ থাকিলে বেয়া লাগে গতিকে এইবিলাক বাধা দিয়াটো উচিত গতিকে ভিডিঅ'টো ইমানেই আছিলে কিনো ক'লোঁ নাজানো যদি কি পালে কি নাপালে আপোনালোকে কি বুজি পালে কি নাপালে মই বুজাব পাৰিছোঁনে নাই পৰা আপোনালোকে ক'ব কমেণ্টত কমেণ্ট কৰি জনাব আৰু ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ বাই বাই।